প্ৰিয় শিক্ষাৰ্থীসকল মই যোৱা সেশনত তোমালোকক কৈছিলোঁ যে কম্পিউটাৰ চিষ্টেমৰ কি থাকে কি কি হাৰ্ডৱেৰ পাৰ্টছ থাকে মানে বা তাক গোটেইখিনি লগ লগাই কেনেকৈ এছেম্বল কৰে অৰ্গেনাইজ কৰে সেইটো সেই সম্পৰ্কে কৈছিলোঁ বা দেখুৱাই দিছিলোঁ এইটো কি সেইটো কি হয়নে। এতিয়া আজি মই তোমালোকক এইটো ছেশ্যনত ক'ব বিচাৰিছোঁ কম্পিউটাৰটো এতিয়া তোমালোকে ছুইচ অন কৰাৰ পিছত ই কেনেকৈ কাম কৰে কেনেকৈ ষ্টাৰ্ট হয় তাৰপিছত তোমালোকে কেনেকৈ ইণ্টাৰফেচটো পাবা য'ত তোমালোকে কাম কৰিব পাৰিবা সেই সম্পৰ্কে তোমালোকক ক'ম আৰু তাকে কোৱা হ'ব বুটিং আপ এ কম্পিউটাৰ বুট আপ ষ্টাৰ্ট আপ কৰা বুট আপ মানে ষ্টাৰ্ট কৰা তুমি যেতিয়া ষ্টাৰ্ট কৰিবা তেতিয়া লিখিছে যে বুট আপ এ কম্পিউটাৰ ৰেফাৰ্ছ টু ষ্টাৰ্ট আপ দ্য মেচিন বাই প্ৰেছিং দ্য ষ্টাৰ্ট আপ বটন গোটেই ষ্টাৰ্ট আপ বটন এটা থাকিব এইটো প্ৰেছ কৰি দিয়াৰ লগে লগে ই ষ্টাৰ্ট হ'ব এই ষ্টাৰ্ট হোৱাৰ মানে কি কৈছে দ্য পাৱাৰ ছাপ্লাই পাৰফৰ্মছ এ ছেল্ফ টেষ্ট এটা টেষ্ট কৰিব নিজে নিজে হুৱেন অল ভল্টেজেছ মানে ইলেক্ট্ৰিকেলৰ কথা ভল্টেজেছ এণ্ড কাৰেণ্ট লেভেলছ আৰ একচেপ্টেবল দ্য ছাপ্লাই ইণ্ডিকেটছ ডেট পাৱাৰ ছাপ্লাই ইণ্ডিকেটছ ডেট দ্য পাৱাৰ ইজ ষ্টেবল ইলেক্ট্ৰিকেল পাৱাৰ এণ্ড চেন্স দ্য পাৱাৰ গুড ছিগনেল টু দ্য প্ৰচেছৰ চি পি ইউ লৈ দি দিব দ্য টাইম ফ্ৰম ছুইচ অন টু পাৱাৰ গুড ইজ ইজুৱেলি বিটুইন 0.1 and 0.5 seconds কিমান কম সময়ছোৱা কিমান সংঘৰ ভিতৰত সি নিজে নিজেকে টেষ্ট কৰিব কৰাৰ পিছত এটা ছিগনেল পঠাব প্ৰচেছৰলৈ এইখিনি কণ্টিনিউ কৰিছোঁ তাৰপিছত আহিব উইথ দ্য এৰাইভেল অফ দ্য পাৱাৰ গুড ছিগনেল দ্য টাইমাৰ চিপ এটা টাইমাৰ থাকে ক্লক চাৰ্কিট এটা থাকে ষ্টপছ চেণ্ডিং ৰিছেট ছিগনেলছ টু দ্য প্ৰচেছৰ এলাউইং দ্য চি পি ইউ টু বিগিন অপাৰেশ্যনছ তেতিয়াহে চি পি ইউক অৰ্ডাৰ দিব যে তুমি কাম ষ্টাৰ্ট কৰা চি পি ইউ তেতিয়া কি কৰিব চি পি ইউ মানে প্ৰচেছৰ দেই অলপতে দেখুৱাইছোঁ মই চি পি ইউ ষ্টাৰ্টছ এক্সিকিউটিং দ্য ৰম বায়'ছ ক'ড বায়'ছ এইটো বেচিক ইনপুট আউটপুট ছিষ্টেম ৰম বায়'ছ ক'ড ক'ড বুলি ক'লে অলপতে কৈছোঁৱেই ষ্টাৰ্টিঙত যে ক'লোঁ মই ডাটাৰ এণ্ড ইনষ্ট্ৰাকশ্যন ইনষ্ট্ৰাকশ্যনবিলাক এটা এটা ক'ড বুলি কয় এটা এটা ষ্টেটমেণ্ট এই ষ্টেটমেণ্টবিলাক এটা এটা ক'ড দ্য ৰম বায়'ছ পাৰফৰ্মছ এ বেচিক টেষ্ট টেষ্ট কৰা নিজে নিজে টেষ্ট কৰি লোৱা অফ চেণ্ট্ৰেল হাৰ্ডৱেৰ টু ভেৰিফাই বেচিক ফাংচনেলিটি গতিকে চেণ্ট্ৰেল হাৰ্ডৱেৰ হাৰ্ডৱেৰ পাৰ্টছবিলাক চেক কৰিব কি কি হাৰ্ডৱেৰ এটাচ হৈছে বায়'ছ চাৰ্চেছ ফৰ এডেপ্টাৰ্ছ ডেট মে নিড টু লোড দেয়াৰ অ'ন ৰম বায়'ছ ৰুটিনছ ৰুটিনছ ৰুটিন বুলি ক'লে এটা এটা প্ৰগ্ৰেম ইনষ্ট্ৰাকশ্যন নিজে নিজে চেক কৰি চাব তাৰপিছত হ'ব কি দ্য ৰম বায়'ছ চেক্স টু চি ইফ দিছ ইজ এ ক'ল্ড ষ্টাৰ্ট অৰ এ ৱাৰ্ম ষ্টাৰ্ট তাতে এটা কথা আহিছে দুই ধৰণৰ কথা এটা দিছে ক'ল্ড ষ্টাৰ্ট এটা হ'ল ৱাৰ্ম ষ্টাৰ্ট আমি ক'ল্ড বুটিং বা ৱাৰ্ম বুটিং বুলি ক'ব পাৰোঁ এই দুটা ডিফাৰেঞ্চ হ'ল যে যেতিয়া তুমি প্ৰথমে ষ্টাৰ্ট আপ কৰিবা মেচিনটো তেতিয়া এই যে অলপতে ক'লে আকৌ গৈছোঁ ওপৰলৈ এইটো উইথ দ্য এৰাইভেল অফ দ্য পাৱাৰ গুড ছিগনেল দ্য টাইমাৰ চিপ ষ্টপ চেণ্ডিং ৰিছেট ছিগনেল টু দ্য প্ৰচেছৰ মানে ৰিছেট হ'ব নিদিয়ে এই ছিগনেল গুড ছিগনেলে দিলে দি পেলাই প্ৰচেছৰক কাম কৰিব ষ্টাৰ্ট কৰিব দিলে টু দ্য প্ৰচেছৰ এলাউইং দ্য চি পি ইউ টু বিগিন অপাৰেশ্যনছ এতিয়া চি পি ইউৰ কাম ষ্টাৰ্ট হ'বৰ কাৰণে কি কৰিলে এটা ইনষ্ট্ৰাকশ্যন দিলে যদি কিবা কাৰণত এইটো বেড ছিগনেল দিয়ে মানে কি এইটো ষ্টাৰ্টিঙত গৈছোঁ আকৌ এইটো দ্য পাৱাৰ ছাপ্লাই পাৰফৰ্মছ এ ছেল্ফ টেষ্ট এই ডিটেইলছখিনি ছেল্ফ টেষ্ট কৰিব সেইখিনি সময়ত যদি কিবা প্ৰব্লেম পায় প্ৰব্লেমটো ক'ত থাকিলে প্ৰথমে এছ এম পি এছত পাই গ'ল এছ এম পি এছত পোৱাৰ লগে লগে এটা বেড ছিগনেল দিব একোৱে কাম নকৰিব আৰু যদি গুড ছিগনেল দিয়ে তেনেহ'লে চি পি ইউয়ে তাৰ কাম ষ্টাৰ্ট কৰিব তাকে কোৱা হয় ক'ল্ড ষ্টাৰ্ট এইটো কৈছে ইফ দিছ ইজ এ ক'ল্ড ষ্টাৰ্ট দ্য ৰম বায়'ছ এক্সিকিউটছ এ ফুল পোষ্ট পোষ্ট এতিয়া ফুল মিনিং হ'ল পাৱাৰ অন ছেল্ফ টেষ্ট এই অলপতে ক'লোৱেই ছেল্ফ টেষ্টিং কৰিব ইফ দিছ ইজ এ ৱাৰ্ম ষ্টাৰ্ট এতিয়া আহিলোঁ ৱাৰ্ম ষ্টাৰ্টলৈ ৱাৰ্ম ষ্টাৰ্ট মানে কি কিবা কাৰণত যদি মেচিনে কি হয় এছ এম পি এছে কাম কৰিছে কিন্তু তাৰ মাজত আহি বাকী যেতিয়া টেষ্ট কৰিব যে বাকী এটাচমেণ্ট যিবিলাক মাডাৰ বোৰ্ডৰ লগত নাছিল তাৰে কোনোবাটোত যদি প্ৰব্লেম পায় তেতিয়া কি হ'ব সি তাতে লৈ যাব তাকে কোৱা হয় হেং আপ বুলি কয় মেচিনটো হেং আপ হৈছে তেতিয়া হ'ব কি আমি ৰিষ্টাৰ্ট কৰিম এই তাকে কোৱা হয় ৱাৰ্ম ষ্টাৰ্ট বা ৰিষ্টাৰ্ট বটনো আছে আৰু নহ'লে
তিনটা কি আছে কিবোর্ডত, এটা হল কন্ট্রোল, এটা হল অল্টার আর এটা হল ডেল। আছে লিখা থাকে, তোমালোকে চালে গম পাবা। সেই তিনটা একেলগে আমি তিনটা আঙুলিরে প্রেস করি যেটা, তেতিয়া কি হব, দ্যাট ইজ কল ওয়ার্ম বুটিং, ওয়ার্ম স্টার্ট। ইফ দিস ইজ এ ওয়ার্ম স্টার্ট, দ্য মেমোরি টেস্ট পোর্শন অফ দ্য পোস্ট ইজ সুইচ অফ। মেমোরি টেস্ট পোর্শন সেইখিনি আৰু নহয় নতুনকৈ। বায়োস, বায়োসৰ যেতিয়া কাম ষ্টাৰ্ট হ'ব, বায়োস লোকেটছ এণ্ড ৰিডছ দ্য কনফিগুৰেশ্যন ইনফৰ্মেশ্যন ষ্টোৰ্ড ইন চি মছ, চি এম অ' এছ বুলি কয়। এইটো মেটেল অক্সাইড ছেমি কণ্ডাক্টৰ বুলি কৈছে। মছ এইটো এইটো এটা ইলেক্ট্ৰনিক কম্পনেণ্ট, কম্পনেণ্ট নহয়। ইয়াতে আমি ইনফৰ্মেশ্যন ষ্টোৰ্ড ইন চি মছ বুলি ক'লে, এইটো চি মছটো কিন্তু এটা এটা প্ৰগ্ৰেম। অঁ, সেই প্ৰগ্ৰেমটো থাকে নৰ্মেলি বায়োছত। এইটো কৈছে দ্য বায়োস লোকেটছ এণ্ড ৰিডছ অঁ দ্য কনফিগুৰেশ্যন, গতিকে অঁ এইটো ৰিডছ দ্য কনফিগুৰেশ্যন ইনফৰ্মেশ্যন ষ্টোৰ্ড ইন চি মছ। ইফ দ্য ফাৰ্ষ্ট বুটেবল ডিস্ক ইজ এ ফিক্সড ডিস্ক, ফিক্সড ডিস্ক বুলি ক'লে হাৰ্ড ডিস্ক, হাৰ্ড ডিস্কটো নৰ্মেলি ফিক্স হৈ থাকে। দ্য বায়োছ এক্সামিনছ দ্য ভেৰি ফাৰ্ষ্ট ছেক্টৰ অফ দ্য ডিস্ক ফৰ এ মাষ্টাৰ বুট ৰেকৰ্ড। এইখিনি অলপ টান পাবা প্ৰথম কথা, অঁ, কাৰণ তোমালোকে প্ৰথম শিকিব আহিছা। যি ন, মই এইখিনি জাষ্ট কৈ দিছোঁ, কাৰণ এইখিনি লাগিব তোমালোকক ষ্টাৰ্ট যে কৰাৰ লগে লগে কি কি হ'ব। গতিকে কি হ'ব, বায়োছ নতুন নতুন ৱৰ্ড পালা, পষ্ট সেইখিনি পালা, চিমছ ইট ইজ এ প্ৰগ্ৰেম ষ্টোৰ্ড ইন ৰেম, ৰম একচুৱেলি নট ৰেম, ইন বায়োছ। তেতিয়া কি হ'ব, দ্য ফাৰ্ষ্ট বুটেবল ডিস্ক, যদি ফিক্সড ডিস্ক মানে হাৰ্ড ডিস্ক হয়, হাৰ্ড ডিস্ক অলপ মানে দেখুৱাইছোঁ, দ্য বায়োছ এক্সামিনছ দ্য ভেৰি ফাৰ্ষ্ট ছেক্টৰ অফ দ্য ডিস্ক ফৰ এ মাষ্টাৰ বুট ৰেকৰ্ড। গতিকে হাৰ্ড ডিস্কটো আমি কৈলোঁ অলপ আগতে মেমৰি, গতিকে মেমৰিৰ কিছুমান এড্ৰেছ থাকে, সেই এড্ৰেছৰ ফাৰ্ষ্ট ছেক্টৰটো, ছেক্টৰ একচুৱেলি হাৰ্ড ডিস্কে হওক, ফ্লপি ডিস্কে হওক, এইবিলাক হ'ল মেগনেটিক ডিস্ক। তাত কি হয়, দেট ইজ মেড আপ অফ চাম ছেক্টৰ, ট্ৰেক এণ্ড ছেক্টৰ। এতিয়া তাৰ ছেক্টৰ হ'ল একদম স্মলেষ্ট পাৰ্ট অফ দ্য ট্ৰেক, অ'কে। ছ' কি হয়, ফাৰ্ষ্ট ছেক্টৰ অফ দ্য ডিস্ক, সেই ছেক্টৰত প্ৰথম চাব মাষ্টাৰ বুট ৰেকৰ্ড আছে নে নাই। মাষ্টাৰ বুট ৰেকৰ্ড বুলি ক'লে দেট ইজ এ ফাৰ্ষ্ট প্ৰগ্ৰেম টু লোড দ্য অপাৰেটিং ছিষ্টেম ইন টু দ্য মেমৰি। ফৰ এ ফ্লপি দ্য বায়োছ লুকছ ফৰ এ বুট ৰেকৰ্ড ইন দ্য ভেৰি ফাৰ্ষ্ট ছেক্টৰ। আৰু যদি আমি ফ্লপি ডিস্ক ইউজ কৰোঁ, তেতিয়া কিন্তু চাব, চেক কৰি চাব, বায়োছ লুকছ ফৰ এ বুট ৰেকৰ্ড ইন দ্য ভেৰি ফাৰ্ষ্ট ছেক্টৰ অফ দ্য ফ্লপি। এই হাৰ্ড ডিস্কেই হওক, ফ্লপি ডিস্কেই হওক, তাৰ প্ৰথম ছেক্টৰটো চাব, তাত আছে নে নাই এম বি আৰ, উইথ এ ভেলিড এম বি আৰ লোডেড ইন টু মেমৰি। গতিকে এম বি আৰ হ'ল মাষ্টাৰ বুট ৰেকৰ্ড, দ্য ফাৰ্ষ্ট ছেক্টৰ। তাৰ এটা প্ৰগ্ৰেম থাকে, তাক কোৱা হয় বুট ষ্ট্ৰেপ লোডাৰ বুলি কয়। গতিকে সেইটোৱে কি কৰিব, আমাৰ নৰ্মেলি ছেকেণ্ডেৰী মেমৰি, ছেকেণ্ডেৰী বুলি ক'লে হাৰ্ড ডিস্কতে হওক, ফিক্সড ডিস্ক যদি হয়, তাত কি কৰিব, অপাৰেটিং ছিষ্টেম, সেইটো এটা প্ৰগ্ৰেম, তাৰ ফাৰ্ষ্ট যিটো মাষ্টাৰ বুট ৰেকৰ্ড সেইটো আনিব মেমৰিত, ইন টু দ্য মেমৰি। মেমৰি বুলি ক'লে প্ৰাইমেৰী মেমৰি। দ্য বায়োছ ট্ৰেন্সফাৰ্ছ কণ্ট্ৰল অফ দ্য বুট প্ৰচেছ টু দ্য পাৰ্টিশ্যন লোডাৰ। এইটো এটা বেলেগ এটা প্ৰগ্ৰেম, দেট টেক্স আপ মষ্ট অফ দ্য 512 বাইটছ অফ দ্য এম বি আই। চ' এইখিনি অলপ বুজিবলৈ তোমালোকৰ টান হ'ব। বাইটছ, বাইট এটা ৱৰ্ড যিটো কম্পিউটাৰত বেছিকৈ ইউজ কৰে, বাইট একচুৱেলি মেমৰিৰ এটা ইউনিট। যেনেকৈ আমি তোমালোকে জানা যে এই ধৰা এইখন টেবুল, এই টেবুলখনৰ যদি আমি লেংথ, দীঘল কিমান, বহল কিমান যদি কওঁ, তেনেহ'লে আমি কি কওঁ যে ইমান চেণ্টিমিটাৰ বা ইমান মিটাৰ সেনেকৈ কওঁ, নহয় জানো? গতিকে সেই মিটাৰ বা চেণ্টিমিটাৰ যেনেকৈ এটা এটা ইউনিট, দীঘল বা বহলৰ, ঠিক তেনেদৰে আমাৰ মেমৰিত যেতিয়া ডাটাবিলাক থওঁ, কিমানখিনি ডাটা মই থওঁ সেইটো ক'ব লাগিলে, মই ধৰা 16 বিট বা 16 বাইট বা 32 বিট বা 32 বাইট তেনেকৈ কওঁ। এই যে বিট বা বাইট, সেই দুটা ৱৰ্ড ৰিলেটেড ৱৰ্ড। বিট বুলি ক'লে, বিট ৱৰ্ডটো আহিছে একচুৱেলি বাইনাৰী ডিজিটৰ পৰা, বাইনাৰী নাম্বাৰ। বাইনাৰী নাম্বাৰ বুলি ক'লে জিৰ' আৰু ওৱান বুজোঁ আমি, তোমালোকে জানা দশমিক সংখ্যা, শূন্যৰ পৰা নলৈ, শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন, এই দহটা ডিজিট আমি দশমিক সংখ্যা কওঁ। ঠিক তেনেদৰে বাইনাৰী, বাইনাৰী ছিষ্টেম আমি নৰ্মেলি ইয়াতে কম্পিউটাৰত ইউজ কৰে, জিৰ' আৰু ওৱান। সেই জিৰ' আৰু ওৱান সেই দুটাক এটা এটা বিট বুলি কয়, আৰু
0 or 1 আটটা যদি বিট এনেকে লগ লগাও তাহলে আমি কি পাও এটা বাইট পাও 1 বাইট পাও তো ইয়াতে কলে এই বাইট টু হল মেমরি ইউনিট তো এটা কইছে কি হোয়েন এ ভ্যালিড এমবিআর লোডেড ইনটু মেমরি দা বায়োস ট্রান্সফারস কন্ট্রোল অফ দা চেঞ্জ করে দিয়ে বুট প্রসেসর টু দা পার্টিশন লোডার কোড কোড মানে ইনস্ট্রাকশন দ্যাট টেকস আপ মোস্ট অফ দা 512 বাইটস অ গতিকে সেই প্ৰগ্ৰেমটোৰ কাৰণে মিনিমাম 512 বাইটছ লাগে এম বিৰ সেইখিনি দি দিয়ে দ্য পাৰ্টিশ্যন লোডাৰ মানে বুট লোডাৰ এক্সামিনচ দ্য পাৰ্টিশ্যন টেবুল গতিকে এখন টেবুল থাকে পাৰ্টিশ্যন টেবুল ফৰ এ পাৰ্টিশ্যন মাৰ্কড এজ এক্টিভ অঁ গতিকে কি হয় এই যে পাৰ্টিশ্যন কৰা বুলি কৈছে হাৰ্ড ডিস্কে হওক ফ্লপি ডিস্কে হওক ফ্লপি ডিস্ক পাৰ্টিশ্যন কৰিব নোৱাৰি কিন্তু হাৰ্ড ডিস্ক পাৰ্টিশ্যন কৰা মানে কি এইটো ভাঙি দিয়া নুবুজোৱা নাই হ'ব যে তাত ধৰা এটা চাইজ দিছোঁ মই এই অলপ আগতে ক'লোৱে বাইটৰ কথা মই যদি চাইজটো অলপ বঢ়াই পেলাই কওঁ যে আছে ধৰা 20 GB জিবি মানে হ'ল গিগাবাইট সেইটোৱে বাইটৰ পৰাই আহিছে 2 to the power 20 বুলি ক'লে 1 GB বুজায় গতিকে যদি টোটেল চাইজটো হাৰ্ড ডিস্কৰ যদি 20 GB থাকে তেনেহ'লে আমি কৰিম কি পাৰ্টিশ্যন লোডাৰ প্ৰগ্ৰেমে কি কৰিব কমপ্লিট মেমৰিটো কি কৰিব পাৰ্টিশ্যন কৰিব ডিভাইড কৰিব লজিকেলি ফিজিকেলি নহয় তাক ভাঙি নিদিয়ে টুকুৰা কৰি নিদিয়ে কৰিব কৰি এতিয়া কৈছে যে পাৰ্টিশ্যন লোডাৰ এক্সামিনচ দ্য পাৰ্টিশ্যন টেবুল ফৰ এ পাৰ্টিশ্যন মাৰ্কড এজ এক্টিভ প্ৰথম পাৰ্টিশ্যন যিখন থাকিব তাক কোৱা হ'ব ফিজিকেল পাৰ্টিশ্যন বাকীখিনি হ'ব লজিকেল পাৰ্টিশ্যন মেইন পাৰ্টিশ্যন সেই পাৰ্টিশ্যনটো এক্টিভ কৰিব দ্য পাৰ্টিশ্যন লোডাৰ দেন চাৰ্চেছ দ্য ভেৰি ফাৰ্ষ্ট ছেক্টৰ অফ দেট পাৰ্টিশ্যন ফৰ এ বুট ৰেকৰ্ড সেইটো ক'লোৱেই তাৰপিছত আহিব দ্য এক্টিভ পাৰ্টিশ্যনছ বুট ৰেকৰ্ড ইজ চেকড ফৰ এ ভেলিড বুট ছিগনেচাৰ এণ্ড ইফ ফাউণ্ড যদি বিচাৰি পায় দ্য বুট ছেক্টৰ কোড ইজ এক্সিকিউটেড এজ এ প্ৰগ্ৰেম এই লাহে লাহে ষ্টাৰ্ট হ'ল বুট ছেক্টৰ কোডটো লাহে লাহে কি হ'ব ৰান হ'ব ইফ ফাউণ্ড ইন দ্য ফাৰ্ষ্ট পজিশ্যন অন দ্য এক্টিভ পাৰ্টিশ্যন লগে লগে এটা প্ৰগ্ৰেম তাৰ নাম দিছে IO.SYS বুলি কয় এইটো এটা ফাইল নেম এটা প্ৰগ্ৰেম একচুৱেলি ইজ লোডেড ইন টু দ্য হায়েষ্ট ৰিজিয়ন অফ দ্য কণ্টিজুৱাছ 10 মেমৰি 10 এইটো এটা অপাৰেটিং ছিষ্টেম গতিকে 10ৰ মেমৰি বুলি কৈছে ডিস্ক অপাৰেটিং ছিষ্টেম সেইটো আমেৰিকাৰ মাইক্ৰ'ছফ্টে ডেভেলপ কৰিছিলে গতিকে তাৰ হায়েষ্ট যিটো ৰিজিয়ন অফ কণ্টিজুৱাছ 10 মেমৰি এণ্ড দ্য কণ্ট্ৰল অফ দ্য বুট প্ৰচেছ ইজ হেণ্ডেড অভাৰ টু হিট কমপ্লিট কণ্ট্ৰলটো দি দিয়ে মানে আগৰ কামখিনি শেষ হ'ল বায়াছৰ এতিয়া কমপ্লিট কণ্ট্ৰলটো কি দিব অপাৰেটিং ছিষ্টেমক দি দিলে লগে লগে IO.SYS লোকেটছ এই চাব চেক কৰি চাব MS-DOS.SYS এইটো আৰু এটা প্ৰগ্ৰেম এণ্ড লোডছ ইট ইন টু ল' মেমৰি তাৰপিছত আহিলে এইখিনি ছিষ্টেমেটিক আহি আছে আফটাৰ MS-DOS.SYS ইজ লোডেড ইন টু মেমৰি ইট ইনিচিয়েলাইজেছ দ্য বেইচ ডিভাইচ ড্ৰাইভাৰ্ছ লগে লগে কিছুমান প্ৰগ্ৰেম ডিভাইচ ড্ৰাইভাৰ্ছ ডিটাৰমাইনছ ইকুইপমেণ্ট ষ্টেটাছ ৰিছেটছ দ্য ডিস্ক ছিষ্টেম এইখিনি তোমালোকৰ অলপ টান হ'ব প্ৰথম কথা এণ্ড ৰিছেটছ এণ্ড ইনিচিয়েলাইজেছ এটাচ ডিভাইচেছ এণ্ড ছেটছ দ্য ছিষ্টেম ডিফল্ট পেৰামিটাৰ্ছ গোটেইখিনি ছেট চেক কৰি চাব এজ এ হ'ল মই তোমালোকক কৈছোঁ দ্য ফুল 10 ফাইল ছিষ্টেম ইজ এক্টিভ ফাইল ছিষ্টেম সেইটো এটা বেলেগ এটা চেপ্টাৰ এণ্ড দ্য IO.SYS ইনিচিয়েলাইজেশ্যন কোড ইজ গিভেন বেক কণ্ট্ৰল অভাৰ দ্য বুট প্ৰচেছ লগে লগে ইট ৰিডছ দ্য config.sys এনাদাৰ প্ৰগ্ৰেম তাক চেক কৰি চাব ৰিড কৰিব ইফ লোডিং config.sys যদি এইটো আছে ডিভাইচ ষ্টেটমেণ্টছ আৰ প্ৰচেছ ফাৰ্ষ্ট ইন দ্য অৰ্ডাৰ দে এপিয়াৰ দেন এনি ইনষ্টল ষ্টেটমেণ্টছ আৰ প্ৰচেছ ইন দ্য অৰ্ডাৰ দে এপিয়াৰ গতিকে এই বাকীখিনি কথা আমি কি কওঁ এটা এটা অপাৰেটিং ছিষ্টেম মেচিনটোত থাকিবই লাগিব প্ৰথম কথা হ'ল সেইটোৱে অপাৰেটিং ছিষ্টেম মানে এটা এটা প্ৰগ্ৰেম সেইটো কি হয় হাৰ্ড ডিস্কতে থাকক বা চিডি ড্ৰাইভতে থাকক বা ফ্লপি ডিস্কতে থাকক তাৰ সেইটো থাকিলেহে আমি মেচিনটো কি কৰিম মেচিনটোত কাম কৰিব পাৰিম আৰু সেই কামখিনি কৰিবৰ কাৰণে এই আগৰ যিখিনি কথা ক'লোঁ সেইখিনি বায়'ছ ৰিলেটেড কথা সেই বায়'ছৰ পৰা আহি আহি আমি আজি দেখিলোঁ এইখিনি ক'লোঁ পালোঁ আহি IO.SYS
তারপিছত হি রিড করিব কনফিগ ডট সিস বলে লাগে একটা ফাইল ইফ লোডিং কনফিগ ডট সিস তে কি কইছে ডিভাইস স্টেটমেন্টস আর প্রসেসড হ্যাঁ ডিভাইস এই হলো করে করলে প্রতিটা একটা ডিভাইস প্রসেস ফার্স্ট ইন দ্য অর্ডার দে এপিয়ার দেন এনি ইনস্টল স্টেটমেন্টস আর প্রসেসড ইনস্টল একটা প্রোগ্রাম থাকে ইন দ্য অর্ডার দে এপিয়ার দ্য সেল স্টেটমেন্ট ইজ দেন প্রসেসড লোডিং দ্য নেম প্রোগ্রাম এজ দ্য কমান্ড লাইন ইন্টারপ্রিটার ফর ডস অঁ গতিকে তাৰপিছতহে তুমি কাম কৰিব পাৰিবা ইমানখিনি লৈ আমি একো কাম কৰিব পৰা নাছিলোঁ ছুইচ অন কৰাৰ পৰা চ' মাজত কিমানখিনি কাম হ'ল তাৰপিছতে আমি কি পাম এটা ইণ্টাৰফেচ পাম ইণ্টাৰফেচ মানে য'ত আমি কাম কৰিব পাৰিম তোমালোকে কাম কৰিব পাৰিবা অঁ সেইটো পাম ইফ ন' চেল ষ্টেটমেণ্টছ ইজ প্ৰেজেণ্ট কমাণ্ড ডট কম ইজ ইউজ এটা ডিফল্ট চেল এইটো এটা প্ৰগ্ৰেম এইটো এটা এনাদাৰ চেপ্টাৰ চ' এইখিনিয়েই তোমালোকক এটা আইডিয়া দিলোঁ কম্পিউটাৰৰ ভিতৰত কি কি থাকে আৰু গোটেইখিনি লগ লগা দিয়াৰ পিছত আমি তাক কেনেকৈ কাম কৰিব পাৰিম তোমালোকে কেনেকৈ কাম কৰিবা অঁ সেইখিনি সম্পৰ্কে মই এটা আইডিয়া দিলোঁ অঁ কিমানখিনি তোমালোকে ল'ব পাৰিছা মই কিমানখিনি দিব পাৰিছোঁ নাজানো গতিকে এইখিনিতেই মোৰ ছেশ্যনটো শেষ কৰিছোঁ ধন্যবাদ